হাই ফ্ৰেণ্ডছ, আজি গধূলি টাইমত আমাৰ ঘৰত ফুৰিবলৈ আহিলে মোৰ ডাঙৰ বৌ বৰ্ণালী তালুকদাৰ আৰু মোৰ সৰু বৌ ঋতুপৰ্ণা তালুকদাৰ। বহুদিনৰ মূৰত আহিলে তেওঁলোক, আৰু তেওঁলোকৰ লগত আহিলে মোৰ সৰু সৰু ভাতিজী দুজনী। তেওঁলোকৰ লগতো বহুত সময় পাৰ কৰিলোঁ, বহুত কথা পাতিলোঁ, বহুত ফূৰ্তি কৰিলোঁ, বহুত ভাল লাগিলে। আৰু তেওঁলোক বহুদিনৰ মূৰত আহিছিলে আমাৰ ঘৰত, সেয়ে ভাবিলোঁ তেওঁলোকৰ কাৰণে কিবা এটা স্পেচিয়েল বনাওঁ খাবৰ বাবে, যিহেতু মই কুকিং কৰি ভাল পাওঁ। আৰু সেয়ে বহুত দিনৰ মূৰত মই ব্ৰেড চপ বনালোঁ। ভাবিলোঁ আপোনালোককো দেখাওঁ যে কেনেকৈ মই ব্ৰেড চপ বনালোঁ অতি কম সময়ৰ ভিতৰতে। আপোনালোকেও বনাব পাৰিব, কোনোবা যদি ঘৰত আলহী ফুৰিবলৈ আহে বা ঘৰৰ মানুহ, বা আপোনালোকেও যদি কেতিয়াবা খাবলৈ মন যায়, অতি কম সময়ৰ ভিতৰতে কেনেদৰে আপোনালোকে ব্ৰেড চপ বনাই সকলোকে আনন্দ দিব পাৰিব। আৰু তেওঁলোককো দেখুৱালোঁ মই পূজাৰ বাবে কি কি শ্বপিং কৰিলোঁ, আৰু তেওঁলোকে সেইবোৰ পিন্ধি পিন্ধি ব্ৰেড, বইল আলু, পিঁয়াজৰ জলকীয়া, চিজ, বেচন, নিমখ, হালধি গুড়ি, জলকীয়া গুড়ি আৰু আদা ৰচুনৰ পেষ্ট। এখন ননষ্টিক পেন গৰম কৰি লৈছোঁ। এতিয়া ইয়াত ৰিফাইন অইল ব্যৱহাৰ কৰিম। তেলখিনি গৰম হৈ গৈছে, ইয়াত এতিয়া পিঁয়াজ দি দিম। পিঁয়াজখিনি অকণমান ৰঙচুৱা হোৱালৈকে ফ্ৰাই কৰিম। পিঁয়াজখিনি ৰঙচুৱা হৈ গৈছে, ইয়াত এতিয়া বইল কৰি থোৱা আলুখিনি অকণমান মিহিকৈ পিটিকি ল'ম হাতেৰে, বা আপোনালোকে চামুচো ব্যৱহাৰ কৰিব পাৰে। মই হাতেৰে পিটিকিছোঁ যিহেতু আমি ঘৰৰ মানুহখিনিয়ে খাম। আপোনালোকে যদি হাতেৰে পিটিকি বেয়া পায় তেন্তে চামুচো ব্যৱহাৰ কৰিব। এয়া মোৰ পিঁয়াজখিনি ৰঙা হৈ গৈছে, ইয়াত এতিয়া মই বইল কৰি থোৱা আলুখিনি দি দিম। ইয়াত এটা ব্যৱহাৰ কৰিম নিমখ, হালধি গুড়ি আৰু জলকীয়া গুড়িখিনি। ইয়াতে এটা কথা কওঁ, আমি যিখিনি আদা ৰচুনৰ পেষ্ট বটি থৈছিলোঁ সেইখিনি আমি এতিয়া আলু ভাজোঁতেও ব্যৱহাৰ কৰিব পাৰিম, আলুখিনি ভাজোঁতে। আৰু নতুবা যদি আমি বেচনখিনি যেতিয়া আমি মঠিম তেতিয়াও ব্যৱহাৰ কৰিব পাৰিম। যিহেতু মই সদায় আলুখিনি ভজাৰ সময়তে আদা ৰচুনৰ পেষ্টখিনি দি দিওঁ, সেইবাবে মই এইবাৰ নতুনকৈ বেচনখিনিত আদা ৰচুনৰ পেষ্টখিনি দি টেষ্টটো ল'বলৈ চেষ্টা কৰিলোঁ। আলুখিনি এতিয়া ৰঙচুৱাকৈ ভাজিম। আৰু আপোনালোকে ইয়াত যদি কিবা মছলা ব্যৱহাৰ কৰিব বিচাৰে, অন্য কিছুমান ব্যৱহাৰ কৰিব পাৰিব। মই যিহেতু মছলা চব টাইমতকৈ ভাল নাপাওঁ, সেইবাবে মই মছলা ব্যৱহাৰ কৰা নাই। এতিয়া এটা বাটিত মই লৈছোঁ বেচন, তাত অলপমান নিমখ দিম, আৰু দিম অলপমান হালধি গুড়ি, আৰু অলপমান দিম জলকীয়া গুড়ি পাউডাৰ। ইয়াত দিছোঁ আৰু লগতে আদা ৰচুনৰ বনাই থোৱা পেষ্টখিনিও ইয়াত দি দিছোঁ। আপোনালোকে বিচাৰিলে ইয়াত খোৱা বেকিং চ'ডা বা বেকিং পাউডাৰ ইউজ কৰিব পাৰিব, কিন্তু মই একো দিয়া নাই। এয়া এইখিনি এতিয়া ভালদৰে পানীৰে মঠি লৈছোঁ নিজৰ আন্দাজ অনুসৰি। এইখিনি হাতেৰে মঠিলেই খাবলৈ ভাল হয় আৰু চামুচেৰে মঠিলে ইমান এটা ভাল নহয়। এই আন্দাজ মতে মই পানী দিছোঁ কম বেছি পৰিমাণে। এইখিনি মোৰ ৰেডি হৈ গ'ল। এতিয়া মই ব্ৰেডখিনি কাটি ল'লোঁ, এখন ব্ৰেডক মই দুটা ভাগত কাটি ল'লোঁ আৰু আলুখিনি ইয়াত এতিয়া দি দিছোঁ ওপৰত। ইয়াত দিম মই পেষ্ট কৰি থোৱা চিজখিনি, তাৰপিছত ব্ৰেডখন লগাই দিছোঁ তাৰ ওপৰত। আপোনালোকে পানীও ব্যৱহাৰ কৰিব পাৰে, মই যিহেতু চিজ ব্যৱহাৰ কৰিছোঁ সেইখিনি অলৰেডি গৰমত লাগি ধৰিব আঠাৰ ভিতৰত। আপোনালোকে অলপমান পানী লগাই ল'লে ব্ৰেডখনত ফটছে খুলি যোৱাৰ চান্স নাথাকে। এয়া আকৌ ইয়াৰ ওপৰত এতিয়া চিজ দি দিছোঁ। এনেদৰে মই কেইবাখনো ব্ৰেড ধুনীয়াকৈ ৰেডি কৰি ল'লোঁ ফ্ৰাই কৰিবৰ বাবে তেলত। এয়া মই এটা চচপেনত
তেল দি দিম। এতিয়া তেল আপোনালোকে আন্দাজ অনুসৰি দিব, মই অলপমান কম তেল ব্যৱহাৰ কৰিছোঁ যিহেতু মই তেল বেছি এটা খাই ভাল নাপাওঁ। এতিয়া সেইখিনি মোৰ বেচনৰ পেষ্টখিনিত দি ভালদৰে ৰিফাইনত দি দিম। দূৰৰ পৰা দিব যাতে গাত আহি চিটিকনি নপৰে। ইয়াত তিনিখন ব্ৰেড দি দিম মই যিহেতু মোৰ পেনখন অলপ ডাঙৰ, আপোনালোকে এখন বা দুখনো ব্যৱহাৰ কৰিব পাৰে। দুই মিনিটমান সময় ভালদৰে তাত গৰম হ'বলৈ দিম। তাৰপিছত কৰচ এখনেৰে হিলুটি হিলুটি কৰি দিম। তেল বেছিকৈ দিলে আচলতে খাবলৈও ভাল হয় আৰু পেট চফটিখনো ভাল হয়, কিন্তু মই যিহেতু তেল বেছি এটা ভাল নাপাওঁ খাই, সেইবাবে কম তেল ব্যৱহাৰ কৰিছোঁ। যিহেতু ঘৰত খোৱা আজিকালি তেল বেছি খোৱাটো ভালো নহয় স্বাস্থ্যৰ পক্ষে, আমি যিমান পাৰোঁ বইলে খাব লাগে। যিহেতু তেলত কেলৰি থাকে, এই আপোনাৰ ফেটৰো সৃষ্টি কৰে। এয়া মোৰ ব্ৰেড চপ ৰেডি হৈ গৈছে, লগতে টমেটো চচ লৈছোঁ খাবৰ বাবে। কেনেকুৱা হৈছে? আবো মোবাইল পিছত দিবি, খাই লওক। কেনে হৈছে খাবলৈ বৌ? দিয়া কেনেকুৱা হৈছে খাবলৈ? খাই পিনে কৈ দিয়া, জলদি কোৱা। খাই লোৱা, তাৰপিছত কোৱা মোক কোনে হেল্প কৰিছে? নিচিয়ে আৰু দিয়াই উৎপাত কৰি ডিষ্টাৰ্ব কৰিছে ন? এয়া দেখিলে নহয়, অতি কম সময়ৰ ভিতৰতে আলহীক অতি সুন্দৰভাৱে শুশ্ৰূষা কৰিব পৰা যায়। বেছি সময়ো নালাগিল মোৰ, মাত্ৰ 10-15 মিনিটমান সময় লাগিল, তাতে মই ৰেডি কৰি তুলিলোঁ। আপোনালোকেও এবাৰ চেষ্টা কৰিবচোন ঘৰত বনাবৰ বাবে, আৰু কেনেকুৱা হয় মোক কমেণ্ট বক্সত জনাব। আৰু আপোনালোকে যদি মোৰ চেনেলত নতুন হয় তেন্তে মোৰ চেনেলটোক ছাবস্ক্ৰাইব কৰি দিব, লাইক কৰি দিব আৰু শ্বেয়াৰ কৰি দিব, আৰু ওচৰতে থকা বেল আইকনটো টিপি অল কৰি থ'ব যাতে মোৰ আহিবলগীয়া ন'টিফিকেশ্যনবোৰ পাই থাকে। এনেদৰে সদায় আপোনালোকৰ আগত নতুন নতুন মোৰ প্ৰচেষ্টাবোৰ দাঙি ধৰিবলৈ চেষ্টা কৰিম। যদি ভুল হয় আপোনালোকে শুধৰাই দিব, আৰু লাইক এটা কৰি মোক উৎসাহ যোগাব যাতে মই নতুন ভিডিঅ' বনাবলৈ উৎসাহিত হওঁ। তেন্তে এতিয়ালৈ বাই বাই।